Hi friends, moi Purabi aru apunalukok aku ebar swagatam janalo mur channel tradition of beautiful artist loi. Aji apunalukok dekha boli habisu kejurman white color sador mekhela namghor mandir jate pindibo pare tenuka dhoronor kejurman sador mekhela dekham boli habisu white color hoy white er uporor bibhinno dhoronor fular embroidery ase aru embroidery pur kisuman cross stitcher ase আৰু হাতেৰে কৰা কাম বা কিছুমানত মেচিনৰ কম্পিউটাৰ মেচিনত কৰা কাম আছে গতিকে ভিডিঅটো আৰম্ভ কৰোঁ বলো এইজোৰ গ্ৰিনৰে হৰু হৰু ফুল আছে ইয়াতে এটো আসল হয় এইখন মেখেলা মেখেলাখন ক্লাছিক পাটৰ এইজোৰ এজোৰ গজ ডিজাইনৰ মই লৈ দেখাই দিছোঁ কফি কালাৰৰ ফুল আছে আৰু ভিতৰত সৰু সৰু ফুল আছে এইযোৰ এযোৰ এইযোৰৰ ভিতৰৰ ফালে ফুল নাই কেৱল আঁচলটোত আছে ভিতৰৰ ফালে প্লেইন হয় এম্ব্ৰইডাৰীটো বহুত ধুনীয়া এইখন ইয়াৰে মেখেলা মেখেলাখনতো বহুত ওপৰলৈকে আছে এম্ব্ৰইডাৰীটো এইটো ব্লাউজ পিচ এইযোৰ এযোৰ ইয়াতে গোটেই চাদৰখনতে এম্ব্ৰইডাৰী আছে মেখেলাখনতো আছে ভিতৰত সৰু সৰু ফুল এইযোৰ এযোৰ মই গোটেইটো খুলি নিদিলোঁ মেখেলাখন ইয়াৰে ক্লাছিক পাটৰ এইযোৰ এযোৰ ক্ৰছ ষ্টিচ ডিজাইনৰ এইবিলাক হাতেৰে কৰিছে ইয়াৰে এইটো চাদৰখন চান্দেৰী কটনৰ ইয়াৰে আৰু এটা কোৱালিটি আহে সেইটোৰ অলপ দাম বেছি এইখন ইয়াৰে মেখেলা মেখেলাখনো কটনৰে হয় এইযোৰ এযোৰ তিনিটা থোপা ফুল থকা গোটেই চাদৰখনতে আছে এইযোৰ এযোৰ ত্ৰিভুজৰ নিচিনা এটা ডিজাইন কৰা আছে ভিতৰৰ ফালেও ত্ৰিভুজৰ নিচিনা গোটেই চাদৰখনতে আছে এইখন ইয়াৰে মেখেলা মেখেলাখন গ্ৰীণ কালাৰৰ হয় কণ্ট্ৰাষ্ট হয় কাপোৰযোৰ এইটো ব্লাউজ পিচ এইযোৰ এযোৰ গুণাৰে চান্দেৰী কটনৰ হয় চাদৰখন পাট আছে এইখন মেখেলা এইখন মুগাৰ মেখেলাৰ লগতো ল'ব পাৰি এক্সট্ৰাকৈ এইযোৰ এযোৰ হাতেৰে কৰা হয় এম্ব্ৰইডাৰীটো ক্ৰছ ষ্টিচৰ কাম এইটো আচল এইখন মেখেলা মেখেলাখনো কটন এইযোৰ এযোৰ ব্লু কালাৰ ফুলত মেখেলাখন ক্লাছিক পাটৰ মই গোটেইটো খুলি নিদিলোঁ ওপৰৰ পৰাই দেখালোঁ এইযোৰ এযোৰ গুণা ৱৰ্কৰ কামবিলাক বহুত ধুনীয়াকৈ কৰিছে এডালো সূতা ওলোৱা নহয় চাদৰখন এইটো এইযোৰ এযোৰ গছ ডিজাইনৰ দি দিছে গ'ল্ডেনত এইটো ব্লাউজ পিচ এইখন মেখেলা এইটো পাইপিং লগাই দিছে এক্সট্ৰাকৈও ল'ব পাৰি এইবিলাক চাদৰ এইখিনিয়ে দেখালোঁ আৰু আছে বহুত গোটেইখিনি দেখুৱাটো সম্ভৱ নহয় কাৰণ ভিডিঅ'টো দীঘল বেছি দীঘলীয়া হৈ যাব গতিকে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকে যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ